মানে ঝাৰুটো কি হয় ঝাৰুটো আমি চাফা কৰো বাৰু সকলোৱে জানে আৰু আজিকালি ঝাৰু বিভিন্ন ৰূপ ওলাইছে প্লাষ্টিকৰ ঝাৰু চাফা কৰা ব্ৰাছ সকলো ঝাৰু কেটেগৰীৰ ভিতৰতে পৰে হা কাৰণ মই ইয়াত ঝাৰু বুলি ক'লে ঝাৰু বাহনি প্লাষ্টিকৰ যিমান চাফ চিকুণ কৰা সা সামগ্ৰী আছে গোটেইখিনিৰ ভিতৰত পৰে শাস্ত্ৰতো যেতিয়া ঋষিমুণি কলে যেতিয়া শাস্ত্ৰ লিখিছিলে তেতিয়াতো প্লাষ্টিক ব্যৱহাৰ হোৱা নাছিলে কিন্তু আমি যেতিয়া প্ৰেক্টিকেল লাইফত এডভান্স বাস্তুত যেতিয়া বস্তুখিনি আমি ক্লাছিফাই কৰোঁ তেতিয়া ই সকলো বস্তুখিনি ঝাৰুৰ ভিতৰতে পৰে বা ঝাৰু বুলি ক'লে আমি যদি ক্লিনিং ইনষ্ট্ৰুমেণ্ট বা ক্লিনিং এচ এছ ভিতৰত পৰে চ' শাস্ত্ৰত কি কৈছে যে মাতা লক্ষ্মীয়ে ঝাৰুৰ ৰূপ ধৰি এখন ঘৰৰ পৰা আৱৰ্জনাৰূপী দৰিদ্ৰতাক ঘৰৰ পৰা দূৰ কৰে অৰ্থাৎ দৰিদ্ৰতাক আৱৰ্জনাক দৰিদ্ৰতা বুলি কৈছে আৰু ঝাৰুক লক্ষ্মীৰ আন্তাৰূপ বুলি কৈছে যেনেকে ঘৰ এখনক ঝাৰুৱে লেতেৰা চাফা কৰে আৱৰ্জনা চাফা কৰে ঠিক সেইদৰে লক্ষ্মী মাতাই ঝাৰু ৰূপ ধৰি দৰিদ্ৰতাক ঘৰৰ পৰা নিৰ্মূল কৰে গতিকে ঝাৰুৰ ক্ষেত্ৰত সকলোৱে এটা কথা যাব যে ঝাৰুক সদায় সন্মান কৰিব লাগে সন্মান কৰিব লাগে ইন দ্য চেঞ্চ ঝাৰুৰ ওপৰত পাৰ হ'ব নালাগে গুচকিব নালাগে দলিয়াব নালাগে ছেকেণ্ড এৰ ঝাৰক লুকুৱাই আহিব লাগে চবচে ইম্পৰ্টেণ্ট কথা ধৰি লওক আমি যেনেকৈ টকা পইচা মুকলি কৰি নথওঁ চকুত দেখা কৰি নথকো ঠিক সেইদৰে ঘৰ ঝাৰু এটাও ঘৰত এনেকুৱা স্থানত থব লাগে মানুহ আহিলে সদাতে চকু নপৰে সেইখিনি কথা আৰু তিনি নম্বৰ আৰু এটা কথা মই কৈ থওঁ এইখিনিতে যে সন্ধিয়া হোৱাৰ পাছত ঘৰত কিন্তু ঝাৰু দিয়া অনুচিত সেইটো প্ৰত্যেকে মনত ৰাখিব লক্ষী হানি হয় কিন্তু মই বহুত মানুহে এই কথা নাজানে সন্ধিয়া হোৱাৰ পাছতো কিছুমান বিভিন্ন স্থানত বিভিন্ন ঘৰত ঝাৰু দিয়া হয় বা দিব পাৰে সেই অভ্যাস যদি আপোনাৰ আছে আপুনি অভ্যাস পৰিহাৰ কৰি চলিব বহুখিনি আপোনাৰ ধন সম্পত্তি সঞ্চয় হব অ ঝাৰুটো থোৱাৰ মূলতঃ ঝাৰু থিয় কৰি থব নালাগে চবচে ইম্প মানে আমি প্ৰায়ে দেখা যাওঁ দুৱাৰ চুকত ঝাৰুটো থিয় কৰি থোৱা হয় বেৰ দাও যায় সেইটো অনুচিত ঝাৰু সদায় মাটিত পেলাই থব লাগে মানে ঝাৰুটো কি হয় ঝাৰুটো আমি চাফা কৰোঁ বাৰু সকলোৱে জানে আৰু আজিকালি ঝাৰু বিভিন্ন ৰূপ ওলাইছে প্লাষ্টিকৰ ঝাৰু চাফা কৰা ব্ৰাছ সকলো ঝাৰু কেটেগৰীৰ ভিতৰতে পৰে হা কাৰণ মই ইয়াত ঝাৰু বুলি ক'লে ঝাৰু বাহনি প্লাষ্টিকৰ যিমান চাফ চিকুণ কৰা সা সামগ্ৰী আছে গোটেইখিনিৰ ভিতৰত পৰে শাস্ত্ৰতো যেতিয়া ঋষিমুণি কলে যেতিয়া শাস্ত্ৰ লিখিছিলে তেতিয়াতো প্লাষ্টিক ব্যৱহাৰ হোৱা নাছিলে কিন্তু আমি যেতিয়া প্ৰেক্টিকেল লাইফত এডভান্স বাছটোত যেতিয়া বস্তুখিনি আমি ক্লাছিফাই কৰোঁ তেতিয়া ই সকলো বস্তুখিনি ঝাৰুৰ ভিতৰতে পৰে বা ঝাৰু বুলি ক'লে আমি যদি ক্লিনিং ইনষ্ট্ৰুমেণ্ট বা ক্লিনিং এছ এছ জুবি পৰে চ' শাস্ত্ৰত কি কৈছে যে মাতা লক্ষ্মীয়ে জাৰুৰ ৰূপ ধৰি এখন ঘৰৰ পৰা আৱৰ্জনাৰূপী দৰিদ্ৰতাক ঘৰৰ পৰা দূৰ কৰে অৰ্থাৎ দৰিদ্ৰতাক আৱৰ্জনাক দৰিদ্ৰতা বুলি কৈছে আৰু ঝাৰুক লক্ষ্মীৰ আনটা ৰূপ বুলি কৈছে যেনেকে ঘৰ এখনক ঝাৰুৱে লেতেৰা চাফা কৰে আৱৰ্জনা চাফা কৰে ঠিক সেইদৰে লক্ষ্মী মাতাই ঝাৰু ৰূপ ধৰি দৰিদ্ৰতাক ঘৰৰ পৰা নিৰ্মূল কৰে গতিকে ঝাৰুৰ ক্ষেত্ৰত সকলোৱে এটা কথা যাব যে ঝাৰুক সদায় সন্মান কৰিব লাগে সন্মান কৰিব লাগে ইন দ্য চেঞ্চ ঝাৰুৰ ওপৰত পাৰ হ'ব নালাগে গুচকিব নালাগে দলিয়াব নালাগে ছেকেণ্ড এ ধাৰক লুকুৱাই ৰাখিব লাগে চবচে ইম্পৰ্টেণ্ট কথা ধৰি লওক আমি যেনেকৈ টকা পইচা মুকলি কৰি নথওঁ চকুত দেখা কৰি নথকো ঠিক সেইদৰে ঘৰ ঝাৰু এটাও ঘৰত এনেকুৱা স্থানত থব লাগে মানুহ আহিলে সদাতে চকু নপৰে সেইখিনি কথা আৰু তিনি নম্বৰ আৰু এটা কথা মই কৈ থওঁ এইখিনিতে যে সন্ধ্যা হোৱাৰ পাছত ঘৰত কিন্তু ঝাৰু দিয়া অনুচিত সেইটো প্ৰত্যেকে মন ৰাখিব লক্ষী হানি হয় কিন্তু মই বহুত মানুহে এই কথা নাজানে সন্ধিয়া হোৱাৰ পাছতো কিছুমান বিভিন্ন স্থানত বিভিন্ন ঘৰত ঝাৰু দিয়া হয় বা দিব পাৰে এই অভ্যাস যদি আপোনাৰ আছে আপুনি এই অভ্যাস অভ্যাস পৰিহাৰ কৰি চলিব বহুখিনি আপোনাৰ ধন সম্পত্তি সঞ্চয় হ'ব অ ঝাৰুটো থোৱাৰ মূলতঃ ঝাৰু থিয় কৰি থব নালাগে চবচে ইম্প মানে আমি প্ৰায় দেখা যাওঁ দুৱাৰ চুকত ঝাৰুটো থিয় কৰি থোৱা হয় বেৰতাও যায় সেইটো অনুচিত ঝাৰু সদায় মাটিত পেলাই থব লাগে